হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফল ওলাল বহুতৰ বাবে সফলতা আহিল যদিও বহুতৰ বাবে আহিল বিফলতা তার বাহিরেও রাজ্যত অব্যাহত আছে করোনার আতঙ্ক আৰু ইয়াৰ মাজতেই মেট্রিকত অনুতীর্ণ ছাত্র ছাত্রীর বিশেষ পদক্ষেপ বিফলতা আহিলেও হতাশ নহব বিশেষ প্রশিক্ষণ উন্নত শিক্ষণৰ ব্যবস্থা এজন যুবকৰ প্রচেষ্টাত এই যুগাত্মক পদক্ষেপ যুবকজনের নাম লাচিত গগৈ করোনার ভয়াবহতা কমিলেই এই সকল ছাত্র ছাত্রীর লাচিতে বিশেষ ব্যবস্থা গ্রহণ করব মেট্রিকর যেখানে অনুত্তীর্ণ হয়েছে তেওঁলোকক আমি মনটো ভাঙি দিলে নহব যে তো এবার যে পরীক্ষাত বেয়া হলে যে আকো কিবা এটা হব তেওঁলোকক আমি সাহস দিম তেওঁলোকলৈ আমি কিবা এটা অনুষ্ঠান তো আর টিউশনের কারণে এটা যেখানে উত্তীর্ণ নহল তেওঁলোক মনের সাহস দি তেওঁলোকর যদি যেখানে নিবনুয় লওয়া মানে মানে শিক্ষা পালবা নহয় যেখানে ঘর আর্থিক অবস্থা বেয়া তেওঁলোকক আমি সহায় করব কারণে যে টিউশন সিউশন দি তার এটা আমি পদক্ষেপ লোবলে এখন আমি মানে কমিটি গঠন করেছো আমি কম সময়ের ভিতরে তেওঁলোকৰ ওচৰত যাম লকডাউন যেতিয়া অলপ হেৰি হ'ব তাৰপিছত আমি এইখিনি সহায় কৰিবলৈ আগবাঢ়ি যাম উল্লেখ্য যে লাচিত গগৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক কল্যাণকামী যোজনাৰ সৈতেও বিশেষভাৱে জড়িত হৈ আছে বৰ্তমান কৰোনাৰ কবলত ৰাজ্যত বহু লোকে কাম হেৰুৱাইছে বাঢ়িছে নিবনুৱা সমস্যা এনে সময়ত তাঁতশাল যোগানেৰে স্বাৱলম্বিতাৰ পদক্ষেপ মহিলাৰ মাজত বিতৰণ কৰিব তাঁতশাল নারী যেতিয়া নেকি আপনার এটা বহুত পিছপরা মহিলাসকল এনে ঘরতে বহি থাকে তেওঁলোকৰ কোনো হেৰি নাই আমি মোৰ তাঁতশালৰ এটা মানে ইন্ডাস্ট্রি দুই তিনটা কৰিব কাৰণে এতিয়া অলরেডি মানে আপোনাৰ হেৰি কৰিলোঁ আপোনাৰ বুক কৰিছোঁ আমি কালি আপোনাৰ তাঁতশাল পঞ্চাশখনমান যে তাতে তিনটা মানে ইন্ডাস্ট্রি কৰি দিম তাতে আমি ধৰক খৰচ পাতি কৰি দিম যাতে তাৰ যিখিনি উদ্যোগ আহিব আমাৰ থলুৱা মানে ধৰক আপোনাৰ গামোচা চামোচা বোৱা হ'ব তেওঁলোকক আমি মাহে পেমেণ্ট কৰিম যে যদি তেওঁলোকে উদ্যোগটো আগবঢ়াই নিয়ে তেওঁলোকৰ ধৰক সংস্থাপন হ'ল আমাৰ ধৰক আমাৰ নিজৰ এটা পৰিচয় দিব পাৰিম নিজৰ জেগাত সোণাৰী সমষ্টিৰ অন্তৰ্গত হাপেখাইটি নিবাসী যুৱকজনে পৰৱৰ্তী সময়ত সমগ্ৰ ৰাজ্যজুৰি এনেবোৰ পদক্ষেপ গ্ৰহণ কৰাৰ পৰিকল্পনা কৰিছে লাচিত গগৈৰ এনে যোগাত্মক প্ৰচেষ্টাত আমাৰ ফালৰ পৰাও থাকিল শুভকামনা ভিডিঅ' জাৰ্নেলিষ্ট বিকাশৰ সৈতে নয়নজ্যোতি ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ